রাজ্যত অব্যাহত হাতী মানুহৰ সংঘাত, রাজপথত এজাক হাতী, নিশা হলে হাতীৰ জাকে নিদ্ৰাহৰণ কৰে বহু অঞ্চলৰ বাসিন্দাৰ। এই দৃশ্য ভাৰত ভূটান সীমান্তৰ তামুলপুৰৰ। নেৰানেপেৰা বৰষুণত খাদ্যৰ সন্ধানত জনাঞ্চললৈ ওলাই আহিছে গজৰাজ। এই দৃশ্যই প্ৰকট কৰি তুলিছে হাতী মানুহৰ সংঘাতৰ বাস্তৱ ছবি। বনৰীয়া হাতীৰ বৃহৎ জাকে আনকি বন্ধ কৰিছে ৰঙীয়া ভূটান আন্তঃৰাষ্ট্ৰীয় পথটো। দুবছৰত মুছলপুৰত হাতীৰ আক্ৰমণত নিহত 15, আহত 5। মুছলপুৰৰ বাগচাত বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত। বনাঞ্চল ধ্বংস কৰি মানুহে বসবাস কৰাৰ বাবে হাতীৰ বাসস্থান কমি আহিছে। কুমাৰীকাটা, নাগৰিজুলি, বগাজুলি, বৰনদী আদি অঞ্চলত হাতীৰ জাকে প্ৰৱেশ কৰি মানুহৰ ঘৰ দুৱাৰ ভাঙি লণ্ডভণ্ড কৰে। যে আমাৰ ভাৰত আৰু বাক্সা যিটো ভূটানৰ যে বাক্সা যিটো সীমান্ত, সেইটোত আমাৰ হাতীৰ উপদ্ৰৱ আছে। উপদ্ৰৱ থাকিলেও আমি লোকেল মানুহৰ সহযোগত, এন জি অ'ৰ সহযোগত, প্লাছ আমাৰ যিখিনি এক্সিষ্টিং ষ্টাফ আছে তেওঁলোকৰ সহযোগত আমি মানুহৰ লগত লগ লাগি হাতী খেদাৰ প্ৰক্ৰিয়া চলাই থকা হৈছে। কাজিৰঙাৰ গেলেকীত বন্যহস্তীৰ বিচৰণ। নিশা বন্যহস্তীয়ে ভাঙিলে বিধ্বস্ত গেলেকীৰ দুটাকৈ বাসগৃহ। ভাঙি চুৰমাৰ নিৰুপমা বৰগোহাঁই আৰু ৰেৱতী চাওতালৰ বাসগৃহ। নিদ্ৰামগ্ন কাজিৰঙাৰ বন বিভাগ। ভেৰগাঁৱৰ শুক্লাইটো বন্যহস্তীৰ উপদ্ৰৱ। বন্যহস্তীৰ বৃহৎ জাকে ভাঙিলে কেইবাটাও বাসগৃহ। বন্যহস্তীৰ উপদ্ৰৱত নিদ্ৰাহৰণ শুক্লাইবাসীৰ। কাণষাৰ নাই বন বিভাগৰ। ক্ষোভিত ৰাইজে বন বিভাগৰ বিৰুদ্ধে বিভিন্ন শ্লোগানেৰে উত্তাল কৰিলে ধৰমজুলি। গোলাঘাটতো বন্যহস্তীৰ আতংক। বন্যহস্তীয়ে লণ্ডভণ্ড কৰিলে কেইবাটাও বাসগৃহ। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।